পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীক লৈ এতিয়া ব্যস্ততা দেখিবলৈ পোৱা গৈছে। আৰু ৰঙাপাৰাৰ বৰ্তমান যিসকল মৃৎশিল্পী আছে, এই মৃৎশিল্পীসকল কিন্তু এতিয়া মাটিৰ চাকি নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। প্ৰতিদিনে এনেদৰে মাটিৰ চাকি নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে। মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেদৰেই এখেতসকল এতিয়া এনেদৰেই দিনে নিশাই তেখেতসকলৰ মাটিৰ যি চাকি, এই চাকি তৈয়াৰ কৰি থকা দেখিবলৈ পোৱা গৈছে। মই এজন আছে তেখেতৰ পৰা এই ক্ষেত্ৰত জানিবলৈ কি ক'ব, কেনেকুৱা চলিছে এইবাৰ মাটিৰ চাকি? মাটিৰ চাকি ঠিকে চলি আছে, এতিয়া এইবাৰ ভালে চলি আছে মাটিৰ চাকি। কিমানমান চাকি আপুনি বনালে এতিয়ালৈকে? বনাইছোঁ, মানে কি বনোৱাটোতো বনাইছোঁ, 50-60 হাজাৰ বনাইছোঁ। কেনেকুৱা দাম, কেনেকুৱা এইবাৰ মাটিৰ চাকি? এইবাৰ দাম আছে, চাকিৰ দাম 80-90 টকা বিক্ৰী হৈ আছে, দাম আছে এবাৰ মাটি চাকি। নাই নাই, সব আপোনালোকৰ মাটি মাটিৰ অসুবিধা হৈছে বুলি গম পাইছোঁ, কি ক'ব? মাটিৰ অসুবিধা হৈছে, আজিকালি মাটিও পোৱা নাই, এনেকুৱা হৈ গৈছে। হয়, এতিয়া এনেদৰেই এখেতসকল কিন্তু মই কৈছোঁ যে মাটিৰ চাকি, যিহেতু পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলী উপলক্ষে এনেদৰে মাটিৰ চাকি তেখেতসকলে নিৰ্মাণ কৰি থকা দেখিবলৈ গৈছে। একাংশ গ্ৰাহক আছে, মই গ্ৰাহকৰ পৰাও এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম কি কয় তেখেতসকলে। হয়, কি ক'ব আপুনি, মাটিৰ চাকি ক্ৰয় কৰি আছে, কি ক'ব মাটিৰ চাকি ক্ৰয় কৰিছে? হিন্দীমে পুছে না, আপ দিয়া খৰিদ ৰে, কেছে লে ৰে দিয়া? कम में मिल रहा है, सस्ता मिल रहा है, ऐसे दुकान से तो सस्ता मिल रहा है, ठीक मिल रहा है। कहाँ से आए आप लोग? हम गोरुबंदा से, मिसामारी गोरुबंदा। कितना दिया ले रहे आप? हम 200-200 पीस ले रहे हैं। হয়, এনেদৰে মই কৈছোঁ যিহেতু ৰঙাপাৰাৰ যি এই মৃৎশিল্পীসকল আছে, মৃৎশিল্পীসকলে নিৰ্মাণ কৰা এই যি মাটিৰ চাকি, এই মাটিৰ চাকি কেৱল ৰঙাপাৰাই নহয়, ইয়াৰ পৰা মিছামাৰী, গৰুবন্ধা, অৰুণাচল, বালিপৰা আদি বিভিন্ন অঞ্চললৈ ইয়াৰ পৰাই এই যি মাটিৰ চাকি, এই মাটিৰ চাকিসমূহ ইয়াৰ পৰাই এই অঞ্চলসমূহত যায়। আৰু বৰ্তমান এই যি ৰঙাপাৰাৰ বৰজুলিৰ এই মৃৎশিল্পীসকল কিন্তু এতিয়া দিনে নিশাই এনেদৰেই মাটিৰ চাকি নিৰ্মাণ কৰি থকা দেখিবলৈ পোৱা গৈছে। কাৰণ পোহৰৰ উৎসৱ দীপাৱলী আৰু দীপাৱলীত এইবাৰ মাটিৰ চাকিৰে উজ্বলি উঠিব ৰঙাপাৰাৰ লগতে মিছামাৰী, বালিপৰা, অৰুণাচল আদি বিভিন্ন অঞ্চল এইবাৰ মাটিৰ চাকিৰ পোহৰেৰে উজ্বলি পৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।